মোৰ চুলিখিনি বহুত বেছি বেয়া হৈ গ'ল, সেইবাবে পাৰ্লাৰতো গৈছিলোঁ আৰু কাম আছিল কিবা কিবি। এই দুটা বস্তু আনিলোঁ, এই শ্বেম্পুটোত লৈছে 450 টকা আৰু কণ্ডিশ্যনাৰ দিছে সেইটো, সেইটোৰ দাম 300, টোটেল 700 টকা লৈছে। অলপ দামটো বেছি কিন্তু ভাল পাম বুলি কৈছে, অলপ কিজানি কিবা হয় নাজানো আৰু, এবাৰ ব্যৱহাৰ কৰি চাম তাকে ভাবিছোঁ আৰু, লগাম আৰু কালিৰ পৰা চাম আৰু কেনেকুৱা হয়। বহুত লগালোঁ কিবা কিবি, বহুত ডেমেজ হৈছে চুলিবোৰ, ইমান বেয়া হৈছে, আগৰ পৰাই বেয়া। এতিয়া আৰু যিখিনি আছিলে সেইখিনিও মোৰ শেষ হ'ল। ছোৱালীক দেখিছেনে, আহি মানে ঠাণ্ডা খাবলৈ ধৰিছে, বহুত গৰম পাইছে তাই। দিলোঁ এটা আৰু, আৰু আহকচোন আজি ক'ত গৈছিলোঁ দেখুৱাম আপোনালোকক। ভিডিঅ'টো শেষলৈ আপোনালোকে চাই থাকিব আৰু যদি ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। কমলি কমলি ব্লগ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আজি ভিডিঅ'টো কেনেকুৱা পালে। আজি বহুদিনৰ মূৰত এবাৰ ওলাই আহিছোঁ বজাৰত যাবলৈ, মানে এনেই আহিছোঁ আৰু, পাৰ্লাৰত যাম প্ৰথম এদিন গৈছিলোঁ আৰু আজি প্ৰথম যাম, যাওয়াই নাছিলোঁ আজি 5 বছৰ হ'ল। এইকেইডাল অলপ গাজিছে তাৰমানে যাম আৰু, এনেই আহিছোঁ, বেছি দূৰলৈ নাযাওঁ মানে ওচৰতে আহিছোঁ। আৰু এইফালে ছোৱালী দেখিছেনে, তাই মানে কি হ'লে এযোৰ বেলেগ কাপোৰ পিন্ধাই দিছিলোঁ, সেইযোৰ আৰু চোলাটো মানে পানীত তিয়াই পেলালে, সেইবাবে এটি নতুনকৈ দিলোঁ আনিছিলোঁ যে সেইদিনা ট্ৰেঞ্চৰ পৰা। চোলাটো বহুত ধুনীয়া হয় আৰু মৰম লাগিছে পিন্ধাই, কিন্তু অলপ ডাঙৰ হয়, ডাঙৰ মানে মই ডাঙৰকৈ আনিছিলোঁ তাই অহা বছৰ যেন পিন্ধিব পাৰে, কাৰণ তাইৰ কাপোৰ বহুত বেছিয়ে আছে, বহুত কাপোৰ তাইক পিন্ধোৱা নাই মানে থৈ দিছোঁ মই, সেইবাবে এইটো চোলা তাইক মানে মই এক্সট্ৰাকৈ দিছোঁ আৰু পিন্ধাই। মানে বেয়া লগা নাই কিন্তু ডাঙৰ হ'লেও চোলাটো বহুত মৰম লাগিছে তাইকো, ধুনীয়া লাগিছে। চাওকচোন তাই হাই হাই বুলি কোৱা, হাই হাই বুলি কোৱা, হাই মই কোৱা, মই আপোনালোকে কি কৰিছে তাই নিজে লৈ যাব, ল'ব লাগে এতিয়া এক ছেকেণ্ড লৈ আছো। ইয়াৰ পৰিৱেশটো এনেই বেয়া নালাগে, এইখিনি পৰিৱেশ বহুত বেছিয়ে ধুনীয়া হয়, তাইক চাওকচোন ইমান ধুনীয়াকৈ আহি আছে, বেছি দিগদাৰ কৰা নাই। কি হ'ল চাওঁ, এইফালে চোৱা, এইটো এইটো হাই বুলি কোৱাচোন তুমি, অঁ হাই জানিছে ক'বলৈ হাই বুলি, ভাল লাগে চাওকচোন। এইখিনিত এদিন এটা ভিডিঅ' কৰিছিলোঁ আৰু, এইফালে অলপ অলপকৈ আহি আছোঁ আৰু জিৰাই আছোঁ, বহুত বেছি ভাগৰ লাগে, কাৰণ কিয় বিশ্বাস কৰিবনে, ছোৱালীৰ জন্মৰ পৰা মানে মই কোনোদিনে অকলে অকলে অহা নাছিলোঁ, আজি ফাৰ্ষ্ট আহিছোঁ এনেকৈ ওলাই ৰাস্তাৰে, মানে তাইক লৈ মই ৰাস্তা মানে গাড়ী আহিলে পাৰ হ'ব নোৱাৰোঁ, বহুত ভয় লাগে কিবা এটা, গুৱাহাটীততো আপোনালোকে জানেই কি অৱস্থা। আৰু আহি আছোঁ অলপ অলপ কৰি ৰাস্তা মানে পাম, ইয়াত পাৰ্লাৰ এখন আছে, পাৰ্লাৰত যাওঁ এইফালে এনেকৈ। ৰ'ব, এইটো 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 চোৱা, এই চোৱা হাই বুলি কোৱা, তাই জনা হৈছে অলপ তাৰমানে আজি কেইদিনমানৰ পৰা, অঁ ক'ত উঠছ, তুমিও কৰিবা নেকি, হে তুমি কৰিবা, অঁ কৰি দিব দিয়া, কি কৰিবা কোৱা, থ্ৰেডিং কৰিবা, হে দেৱা এইটো এইটো আহা, মই চুলিত কালাৰ কৰোঁ বাবে কালাৰ কৰিবলৈ মানা কৰিছে, চুলিত কালাৰ কৰিলে বেয়া বুলি কৈছে, সেইটো আৰু নাজানো আৰু, কৰিবলৈ কিন্তু মানা কৰিছে চুলিত কালাৰ, আৰু যোৱাকালি কৰিছিলোঁ গাৰ্ণিয়াৰ দিছিলোঁ, এইবাৰ মই চুলিখিনি চাওকচোন মোৰ ইমান বেয়া, কি এইখিনি চুলি নহয় যাবৰ হয়, আৰু চিৰাম এটা ল'ব লাগিব, আমাৰ ওলাম এতিয়া আৰু অনা নাই চিৰাম, চাও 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 বেয়া হ'ল, ঐ তাই নহ'লে বেয়া কৰি পেলাইছে, এইফালে এনেকৈ খাই দিছোঁ, এই বদমাছ হৈছে অ' ছোৱালীজনী বহুত, তাত বেয়া কৰি পেলাব এতিয়া। আৰু আজি ভিডিঅ'টো যদি চাই ভাল পাইছে আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে।